Hello guys, welcome back to our YouTube channel. Akha koru sokolore khobor bhale, moru khobor bhal. Aji loi ahisu notun eta video. Akha koru sai apunaloke bhal pabo aru bhal lagila mok comment eta kori janabole na paribo. Aji moi dekham screen printing kene koi kore A to Z. Prothomote moi color 2 chamus loi losu. Tar pasot moi reducer olop mix kori texture tu eneke banai losu okoman julia hoi thaka koi. বহুত কম সময়তে কেবাজৰো কাপোৰ কৰিব পাৰি এতিয়া মই ভালকৈ মিলাই লৈছো ৰিডিউচাৰ আৰু কালৰখিনি কেবাজৰো কাপোৰ কৰিলোঁ কিন্তু ভিডিও কৰা নহল আজি ভাবিলোঁ আপোনালোককো দেখাও অলপ সেইভাবে ভিডিও অলপ শুট কৰি থলো এইখনে হৈছে মেইন স্ক্রিন প্ৰিন্টিং খন মই এখন দুটা ফুল ইউজ কৰিছো কিন্তু এটা ফুল মু বেয়া হৈ থাকিলে মই প্ৰথমতে জনা নাছিলো তাত টেপ মাৰি দিলো ফুলটোত আৰু ফুলটো বেয়া হৈ থাকিলে এটা ফুল ভাল হৈ আছে গতিকে সেইটোতে কৰিছো ফুলটোত মই কালৰখিনি নিদু অলপ সাইডত দিলো এনেকৈ তাৰপিছত দুই তিনিবাৰ এনেকৈ দিলে হল ওপৰ পাতল তলপা ওপৰ ধুনীয়াকৈ বহি যায় এ আপোনালোকে দেখিব পাইছে প্ৰথমতে মই মেখেলাখন কৰি লৈছো তলত পানী কাপোৰ এখন পাৰি তাৰ ওপৰত মই পেপাৰ পাৰি লৈছো তাৰ ওপৰতে মই মেখেলাখন দিছো নিছিলুৱাকৈ আগতিয়াকে কৰি লৈছো তাৰ পাছতহে ছিলাম মই কারোবাক লাগিলে কন্টাক্ট কৰিব মিক্স পাটত লাগিলেও বনাই দিম আর্ট চিলিকত লাগিলেও বনাই দিম আৰু ৰেডি টু ওয়েৰ কৰি দিয়া হ'ব দহি কৰি দিম মেখেলা সিলাই দিম কটন জুৰাত আপোনালোকে নাপাব ব্লাউজ পিস কিন্তু মিক্স পাট আৰু আর্ট চিলিকত পাব এতিয়া মোৰ মেখেলাখন ৰেডি হৈ গ'ল এতিয়া মই কৰিম চাদৰখনত এইটো হৈছে কালৰটো এটো হোৱাইট কালৰ আৰু এডাল হৈছে ব্ৰাশ ডাল আৰু এখন হৈছে স্ক্ৰিনখন এটা ফুল বেয়া হৈ থাকিল বুলি কৈছিল নহয় আৰু এটো হৈছে ৰিডিউচাৰটো এতিয়া মই চাদৰখন মাজতে দুভাজ কৰি মই দুইফালে পিং এটা এটা মাৰি লৈছো এটা সাইড আগে কৰি লম পেপাৰখিনি মই উলুটাই উলুটাই দিছোঁ অলপ একেখিনি পেপাৰে ইউজ কৰিছোঁ যে এনেকৈ পাৰি ল'লে মানে কালাৰটো উত্তত লাগি নাযায় এতিয়া মই চাদৰখন ধুনীয়াকৈ পাৰি লৈছোঁ ছোৱালীয়ে মাজে মাজে মাত দি আছে ইগনোৰ কৰিব চাদৰখনত ষ্টাৰ্ট কৰি দিছোঁ মই এইযোৰ বৰ্তমান কটন কাপোৰত কৰিছোঁ কটন জোৰা চাদৰখনত এটা ছাইড মোৰ হৈ গ'ল সম্পূৰ্ণ এতিয়া আকৌ মই এইটো ছাইডত কৰিম এইটো ছাইড লৈ লৈছোঁ শুকাই গৈছিল যে মই অলপ সময় ৰেষ্ট লৈছিলোঁ সেইকাৰণে ৰিডিউচাৰ অকণমান দি পেলাই অকণমান মুচি লৈছোঁ নহ'লে কালাৰটো নবহে চাদৰখনো হৈ গ'ল এতিয়া মই ৰিডিউচাৰ অকণমান দি পেলাই ভালকৈ মই ফুলটো মুচি থৈ দিম ব্ৰাছডালো মই ৰিডিউচাৰ দিয়ে মুচিছোঁ দেখুওৱা নহ'লে এইখন চাদৰখন কমপ্লিট হৈ গ'ল মই বনোৱা কেইযোৰমান কাপোৰ আপোনালোককো দেখালোঁ আজিলৈ আহিছোঁ আকৌ লগ পাম উন্নতি নতুন ভিডিঅ'ৰ সৈতে আৰু কাৰোবাক লাগিলে মোক কমেণ্ট এটা কৰিব বাই বাই ভালে থাকক